সময় 1661 খ্রিস্টাব্দ। দিল্লির সুলতান মুগল বাদশাহ ঔরঙ্গজেবর আদেশত মীর জুমলায় 12,000 অশ্বশক্তি, 30,000 সৈনিক আর 300+ যুদ্ধ জাহাজ লই আক্রমণ করে কুচবিহার। কুচবিহার দখল করার লগে লগে উজাই আহে আহোম সাম্রাজ্যত প্রবেশ করবলৈ। सेनापति जी, आसाम की भूमि में आहोम को हराना और यहां कब्जा करना इतना आसान नहीं है। पिछले कई दशकों से हम लोग इस भूमि को कब्जा करने में नाकाम हो चुके हैं। इंशाअल्लाह इस बार मिर्जुमला के पास बहुत ही बड़ी और खतरनाक सेना मौजूद है और इस सेना के आगे ये आहोम टिक नहीं पाएंगे। सेना को रवाना करो। मुगलर विशाल सेनाबाहिनी आगबाढ़ी अहार खबर आहोम सैन्यर कानत पड़े और गड़गावले खबर पठाय। মুগল সুলতানে সদায় আহোম সাম্রাজ্য আক্রমণ করে পুনর অসম দখল করার সপন দেখি আহিছিল আর এইবার চৌদিশে এক হাহাকার পরিবেশ, কেঁচা তেজর চেকুরা আর কান্দোনার রূপ। মোগল সেনার বিশাল শক্তির আগত আহোম সেনা দুর্বল হয়ে পড়ল আর মিরজুমলাই গড়গাঁও দখল করিলে। গড়গাঁও দখল করে মোগলে আহোম স্বর্গদেউ জয়ধ্বজ সিংহর লগত এক চুক্তি করে। এই চুক্তিমতে স্বর্গদেউই মোগলক গতাবলগীয়া হয় তেওঁ 12 বছরীয়া জি নাংসেং উরফে রমণী গাভরু। বিরহ আর বেদনাত স্বর্গদেবী 1663 খ্রিস্টাব্দত দেহ ত্যাগ করে আর ইফালে অসম এড়ি যাওয়া এবছরের পিছতেই মীর জুমলারও মৃত্যু হয়। ১৬৬৩ খ্রিস্টাব্দত আহোম সাম্রাজ্যর নতুন স্বর্গদেউ হয় চক্রধ্বজ সিংহ। ভাগি পড়া আহোম সেনাক নতুন সাহস দি, হতাশ প্রজাক এক নতুন আশা দি স্বর্গদেউ চক্রধ্বজ সিংহই রাজ্যখন মোগলর পরা মুকুলাবলে রাতি দিন চেষ্টা চলায়। স্বর্গদেউ,
আপুনি কি ভাবিছে? কোন হব সেইজন? কাৰ কথা কৈছে স্বৰ্গদেউ? কোন আছে যিজনে আহোম সাম্ৰাজ্যৰ 200,000 সেনাক নেতৃত্ব দিব পাৰিব? মোৰ দৃষ্টিত আছে এজন। কোন? যুদ্ধকলাত নিপুণ, দূৰদৰ্শী, বুদ্ধিত প্ৰখৰ, দুৰ্দান্ত সাহসী বীৰ। লাচিত, স্বৰ্গদেৱে মাতি পঠাইছে। লুখুৰাখন বংশৰ যুৱক লাচিতক আজিৰ পৰা বৰফুকন পদমৰ্যাদা দিয়া হ'ল। এতিয়াৰে পৰা আহোম সেনাৰ সেনাপতি হ'ব লাচিত বৰফুকন। মই লাচিত বৰফুকন, মোৰ মাতৃভূমি আৰু ইয়াৰ অগণন প্ৰজাৰ জীৱন আৰু সন্মান ৰক্ষাৰ বাবে মই চিৰপ্ৰতিজ্ঞাবদ্ধ। আহোম সাম্ৰাজ্যৰ সেনাপতি হিচাপে আজি মই শপথ লৈছো যে মই মোৰ স্বৰ্গদেউৰ বাবে দেহৰ শেষ টোপাল তেজ থকালৈকে যুঁজিম। জয় আহোম সাম্ৰাজ্য! বিভিন্ন কৌশলেৰে আহোম সেনাই লাহে লাহে মোগলৰ পৰা নিজৰ দুৰ্গবোৰ দখল কৰি নিজৰ শক্তি বৃদ্ধি কৰে। বীৰ জুমলাৰ আক্ৰমণে আহোমক বহুত কথাই শিকাই গ'ল। এতিয়া আহোম সেনাৰ আছে নতুন ৰণকৌশল, বীৰ যোদ্ধা, নতুন অস্ত্ৰ আৰু নিপুণ সেনাবাহিনী। আহোম সেনাৰ মাজত গড় বনোৱা কাম জোৰদাৰ গতিত চলি আছে। আৰু গড় বনোৱা দায়িত্বত থকা মোমায়ে শুই থকাৰ খবৰ পাই, মোমাই, শত্ৰু আহি আজি দুৱাৰ দলি পালেহি আৰু তই শুই আছ? লাচিত, নাপাহৰিবি মই তোৰ মোমাই হয়। দেশতকৈ মোমাই ডাঙৰ নহয়। মোমায়েকৰ ডিঙিকতা দেখি সকলো সৈন্যই দুগুণ বেগেৰে কাম কৰি একে ৰাতিতে গড় নিৰ্মাণ কৰি উলিয়ায়। আতন বুঢ়াগোহাঁই আৰু লাচিতৰ মাজত যুদ্ধৰ পৰিকল্পনা। কাইলৈ হ'ব আমাৰ সন্মান ৰক্ষাৰ যুদ্ধ। মোগলক ৰুধিব পৰাকৈ আহোম সেনা সাজু আছেনে? লাচিত সাজু আছে ডাঙরিয়া, আর সাজু আছে গোটেই আহোম সাম্রাজ্য। সময় 1671 খ্রিস্টাব্দ। স্থান সরাইঘাট। মোগলক দিয়া হব
উচিত প্রত্যুত্তর। এই যুদ্ধত আহোমে লিখিব নতুন ইতিহাস।